নমস্কাৰ। কবিতাৰ শিৰোনাম তুমি বিহীন জীৱন, কথা আৰু কণ্ঠ মধুমিতা গগৈ। আজি বহুমাহী পাৰ হ'ল তুমি অবিহনে থকা। তুমি জানো বুজি পাবা মোৰ হৃদয়ৰ আকুলতা। তেনেকৈয়ে থাকক দিয়া মৰহি যোৱা ফুলপাহৰ দৰে তোমাৰ মোৰ মৰমবোৰ। মোৰ হৃদয়ৰ ফুলনিত ফুলা প্ৰতিভা ফুলেই মৰহি সৰি যাওঁ, যি তোমাৰ বাবে ফুলিছে। কিনো কৰিম এতিয়া, সুবাসবিহীন হৈয়ে থাকক দিয়া, কাৰণ এতিয়াতো আৰু তুমি মোৰ হৈ থকা নাই। এতিয়াতো মই তোমাৰ অচিনাকি কোনোবাহে ভবা নাছিল তুমিও সময়ৰ লগে লগে সলনি হৈ যাবা বুলি। মোৰ সপোনবোৰ সপোন হৈয়ে ৰৈ গ'ল, পালো মাথো তুমি বিহীন এটি জীৱন। ধন্যবাদ।